এতিয়া ভৰ বাৰিষা ইতিমধ্যে ৰাজ্যৰ দ্বিতীয়টো বানে বিভিন্ন অঞ্চল টচ নচ কৰাৰ বিপৰীতে বাক্সা জিলাত দেখা গৈছে আন এক বিপৰীত দৃশ্য মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ পৰা বৈ অহা এখন নদীৰ বুকুত আৰু মই প্ৰথমে কিছু দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ কাৰণ এই নদীখনৰ নাম হৈছে পাগলাদিয়া নদী যিখন পাগলাদিয়া নদীয়ে এই সময়ত ফেনে ফটকাৰে বাঢ়ি আহি বিস্তীৰ্ণ অঞ্চল প্লাৱিত কৰে মানুহৰ ঘৰ দুৱাৰ বুঢ়াই পেলাই এক আতংকময় পৰিৱেশৰ সৃষ্টি হয় ইয়াৰ পানীয়ে ভূটানৰ পৰা বৈ অহা পানীয়ে বিভিন্ন অঞ্চলত তাণ্ডৱ চলায় তেনে পৰি এটা নদীত কিন্তু বৰ্তমান এক মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি হৈ আছে এই নদীখনত নাই পানী মোৰ লগত এগৰাকী স্থানীয় ব্যক্তি আছে মই তেখেতৰ পৰা জানিব বিচাৰিম দাদা এই নদীখনৰ নাম কি আৰু ইয়াত পানী বৰ্তমান আছেনে নাই এই নদীখন পাগল দিয়া নদ নৈ আৰু বৰ্তমান পানী একেবাৰে নাই এনেই অলপ অলপ আছে যিটো বৰষুণ গ'ল বা বাৰিষা গৈছে সেই সময়ত পানী হৈছিল নে নাই সেই সময়ত অলপ হৈছিল বহুত হোৱা নাই আৰু আগৰ নিচিনা আগতে কেনেকুৱা আছিল আগতেতো বহুত পানী আছিল এতিয়া পানী কমিছে অলপ এই এই অঞ্চলটোতো পানী আহিলে গৰা খহনীয়া বা প্লাৱিত হৈছিল এইবাৰ হৈছে নে এইবাৰ হোৱা নাই বৰ্তমান হোৱা নাই কি কাৰণত এইবাৰ পানীটো আমাৰ আগেদি অলপ ঘূৰাই দিয়া গৈছিল ৰাইজে এনেকে লগ লাগি ফালে নতুন কুঁৱে হোৱাৰ কাৰণে সেইটো চাইডেদি আধা পানী গৈছে আৰু এইটো চাইডেদি আধা পানী আহিছিল সেইফালে কিমান পানী আছে এতিয়া সেইফালে এতিয়া ইয়াতে যিমানখিনি আছে সি সিমান মানে পানী আছে সিভাগেও যোৱা বছৰ কেনেকুৱা পানী আছিল ইয়াতে যোৱা বছৰ ইয়াতে একগল সময় গতিকে বহুত আৰু মানুহ পাৰ হ'ব নোৱাৰি এনেকুৱা অহা নাছিল আৰু পানী নামনি অসম চাইডত এটা ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছিল এই সময়ছোৱাত বানপানী বুঢ়াই পেলাইছিল নৈৰ পানীয়ে কিন্তু এইবাৰ পানী নাই এইবাৰ পানী নাই এইবাৰ পানী নাই একেবাৰে নাই গৰু পানী খাবাই পোৱা নাই সময় গতিকে ভূটানৰ বৰষুণ হোৱা নাই নে তাৰ পৰা পানীয়ে অহা নাই এইবাৰ এইবাৰ এইটো আমি গম পোৱা নাই বৰষুণৰ কাৰণেই হোৱা নাই না কিয়নো পানীটো নাই তাৰমানে একেবাৰে কিন্তু প্ৰায় দহ পোন্ধৰ দিন বৰষুণ হৈছে তাৰপিছতো কিন্তু ইয়াত পানী হোৱা নাই হোৱা নাই এনেই অলপ বৰষুণৰ পৰা পানীখিনি বাগৰি গৈছে পানী আৰু হোৱা নাই বেছি হোৱা নাই খেতি পথাৰত নাই বৰ্তমান নাই এতিয়া শুকান হৈছে এতিয়া শুকান হৈছে কেনেদৰে খেতি কৰিব আপোনালোকে এতিয়া আৰু বৰষুণৰ ওপৰত নিৰ্ভৰ আহিলেই আৰু সেনেকৈ আৰু খেতি কৰিব লাগিব বৰষুণৰ পানী চাই সেনেকৈ বিধান বাঢ়াই আছে কঠিয়া তুলি এইবিলাক সেনেকৈ ৰুব লাগিব আৰু বৰষুণ পানী পৰিলে বৰ্তমান পানী নাই নদীৰ পানী নোহোৱা কাৰণে কেনেকুৱা সমস্যা হৈছে সমস্যাটো একেবাৰে বেয়াই হৈছে তাৰমানে পানীটো নাইয়ে সেনেকৈ আছে হয় অতি গুৰুত্বপূৰ্ণ বিষয় যে যিহেতু এই সময়ছোৱাত এই নৈখন ফেনে ফটোকাৰে বাঢ়ি আহে কিন্তু বৰ্তমান সময়ত এতিয়া ইয়াত মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে পানী আছে যদিও সেই পানীৰে এতিয়া খেতিপথাৰো জীপাল নহয় যাৰ ফলত এই অঞ্চলৰ কৃষকসকল এক সমস্যাৰ সন্মুখীন হৈছে